অনাগত সপোন আমাৰ মৃত্যুৱে হওক শেষ মৃত্যু অপসংস্কৃতিৰ। মই নীলোৎপল অভিজিতে কৈছোঁ, আমাক নিশংসভাৱে হত্যা কৰিলা। এই মৃত্যুৱে সুজলা সুফলা অসমীয়াইক নৱৰূপেৰে শান্তি সম্প্ৰীতি মৈত্ৰী ভাতৃত্ববোধৰ বাণীৰে সজ্জীৱিত কৰক। আমাৰ প্ৰতিটোপা তেজৰ শপত তোমালোক পুনৰ একতাৰ দোলেৰে বান্ধি আগবঢ়া। আমাৰ আত্মাই শান্তি পাব। আমি পুনৰ প্ৰাণ পাই উঠিম অসম দেশত। জ্ঞানৰ ফলগোধাৰাৰে জগত ৰঙীন কৰা ৰামধেনুৰ সাতো ৰং আজৰি আনি সমাজত বিলাই যোৱা। উজ্জ্বল সজ্জল হওক জ্ঞানৰ জ্যোতি, আগবাঢ়ি যোৱা অদ্যমতাৰে। নতুন তুমি নতুন সৃষ্টিৰ শিল্পী হোৱা। তুমি নৱ সঞ্জীৱনী সম্ভাৱনাময় ভৱিষ্যতৰ। তুমি হ'ব লাগিব ধৰণী। সৃষ্টিৰ পৃথিৱীত জ্ঞানৰ গতি আহিছে। জ্ঞান বৃক্ষৰে কৰি শুৱনি বিলাব লাগিব শিক্ষাৰ ৰেঙনি। অনাকাংক্ষিত ধুমুহাই নকৰক তোমাক পংগু। তুমি বৈ যাবা চিৰকাল হৈ বিন্দুৰ পৰা সিন্ধু। তুমি চকুলো হোৱা জান জুৰি নদীৰ পানী সাগৰৰ। তুমি ঘামৰ বিন্দু বৰষুণ হোৱা। সজীৱ কৰা পৃথিৱীক পান কৰিম আমি শান্তিৰ সুধা। নিপীড়িত নিষ্পেষিত আৰ্তজনক তুমি হ'ব লাগিব এই দেশ এই জাতি এই মাটিৰ বন্ধু। নহওক যেন আৰু কোনো নীলোৎপল অভিজিতৰ দৰে অপমৃত্যু।